Te escucho eso. বনাম এতিয়া এইখিনি মাছৰুমখিনি মই বইল কৰি ললোঁ। বইল কৰি পেলাই পানীখিনি পেলাই দিলোঁ আৰু এইখিনি বইল হৈ গ'ল। এতিয়া মই এফালে আলু আৰু পিঁয়াজ ভাজি লৈছোঁ, যিহেতু মাছৰুমখিনি বইল কৰি ললোঁ, আধা সিজি আছে, সেইকাৰণে মই আলু মিহি মিহিকৈ কাটি পিঁয়াজৰ লগত ইয়াৰ ভাজি লৈছোঁ। এবাৰ মই মাছৰুমখিনি দি দিম। মাছৰুমখিনি আধা সিজাই আছে, সেইকাৰণে বেছি টাইম সিজাবলৈ কোনো প্ৰয়োজন নাই, পূৰা বইল কৰি লৈছোঁ মই। মছলা একো লোৱা নাই, অকণমান মিট মছলা দিছোঁ। মই মানে আলহী নাথাকিলে মই ঘৰত আমিকেইটাই খাবলৈ মছলা ব্যৱহাৰ নকৰোঁৱেই, প্ৰায় নৰ্মেলকৈ বনাওঁ। বেছি মছলা খোৱাটোও ভাল নহয়। আৰু এইফালে গাখীৰ গৰম কৰি আছোঁ, শোৱাৰ আগত গাখীৰ এগিলাচ খাব লাগিব, আজি গাখীৰ দিনত খোৱা নহ'ল। আৰু এতিয়া মছৰুমখিনি ভাজি দিম। আৰু এইখিনি আছে, এইখিনি ভালকৈ পলিথিনত বান্ধি পেলাই ফ্ৰিজত থৈ দিম, এইখিনি অহাকালি খাম। আৰু এইখিনি বনাই আছোঁ, 1 কেজি আনিছিলোঁ, এইখিনি লোৱা। এতিয়া এইখিনি ফ্ৰিজত ভৰাই থ'ম। দুঘোচা তিনিঘোচা মৰাৰ পিছত বন্দুকে আঘাত কৰাৰ পিছত আকৌ তেখেতৰ পাৰ্চনেল মানে হাতিয়াৰটো উলিয়াই কিনে সৰুটো আকৌ ল'ৰাটোক মাৰি বেহুচ কৰি কিনে পঠিয়াই দিছে। হৈ গ'ল এতিয়া মাছৰুমখিনি, এতিয়া আমি খাম। এয়া আচাৰ লৈছোঁ, বেলথৈ আচাৰ। টেষ্ট কৰি চাইছোঁ। বেছি সিজি গ'ল, অফাৰ।